ৰাজীৱ খতিয়া দেশ আৰু জাতিৰ প্ৰতি অকৃত্ৰিম ভাল পোৱাৰ এটা নাম ৰাজীৱ খতিয়া আপোচহীন ব্যক্তিত্বৰে নিজৰ নিঃস্ব অৱস্থাটো মেৰুদণ্ড পোন কৰি জীৱন জিনাৰ নাম ৰাজীৱ খতিয়া গণদেৱতাৰ পূজাৰ মন্ত্ৰৰ নাম ৰাজীৱ খতিয়া জনতাৰ দুৱাৰত জাতীয় চেতনাৰ নিচান উৰুৱাই জাতিটোক উদ্বুদ্ধ কৰা এক শক্তিৰ নাম ৰাজীৱ খতিয়া সুবিধাবাদী ৰাজনীতিৰ বৈপৰীত্য মেৰুত অৱস্থান কৰা খামিদাত এক বুকুৰ নাম ৰাজীৱ খতিয়া কোনোবা অৰুণাচলৰ সীমান্তত মাননীয় অবিহনে গান গাব জনা উদাৰ মনৰ এক নাম ৰাজীৱ খতিয়া সুখনৰ ৰাজনীতিক ৰঙা চকু দেখুৱাজনেই ৰাজীৱ খতিয়া জাতিটোক বন্ধকত থৈ বৰ কথা কোৱা চামৰ বিৰুদ্ধে ঘৃণা আৰু ভণ্ডামীৰ ৰঙা ৰং সানি দিব পৰা এক অম্লান প্ৰতীক ৰাজীৱ খতিয়া জাতিক জগোৱা গান এদিন এৰাতি গাব জনাজনৰ নাম ৰাজীৱ খতিয়া জাতিৰ স্বাৰ্থত এক ইঞ্চিও নিহিলাজনেই ৰাজীৱ খতিয়া কচু ঢেকীয়া খাই উৰুখা পঁজাত জাতিটোক বজ্ৰকণ্ঠ হবলৈ গান লিখা জলং জপংজনেই ৰাজীৱ খতিয়া গাঁৱে গাঁৱে ঘৰে ঘৰে মাটিয়ে বালিয়ে বহি গান গোৱাজনেই ৰাজীৱ খতিয়া হোজা চহালোকৰ বুকুত ঘৰ সাজিব পৰাজন ৰাজীৱ খতিয়া গাঁৱলীয়া বাটেৰে অসমীয়া জাতিক শৈল্পিক আচ্ছাদন দিয়াৰ এক নাম ৰাজীৱ খতিয়া বোকাপানী গছকি জাতিটোক আগবাঢ়ি যাবলৈ দিয়া শকতিৰ নাম ৰাজীৱ খতিয়া মামৰে ধৰিলে হেংদাং তৰুৱাল